ফলত তেখেতসকলে যিধৰণে অসমখন আগুৱাই লৈ গৈছিলে ঠিক তেনেকৈ আপোনালোকে দেখিছে যে তিনিটা টু থাউজেণ্ড ওৱানৰ পৰা টু থাউজেণ্ড ছিক্সৰ টু থাউজেণ্ড এলেভেনলৈকে কংগ্ৰেছৰ যি ভোটৰ ব্যৱধান আন দলতকৈ বহু পৰিমাণে বাঢ়ি গৈছে এটা কথা আমি সকলোৱে আমি তিনিজন তাৰকাকে মই কৈছোঁ যে আপোনালোকে যিমানে ডিবেট নকৰক আপোনালোকে যিমানে কথা নকওক কিয় আপোনালোকৰ কথাই ৰাইজৰ ৰাইজৰ সিদ্ধান্তহে আচল সিদ্ধান্ত ৰাইজে কোনটো সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্তৰ প্ৰতি আমি মনত ৰখাটো উচিত কাৰণ এটা কথা আপোনালোক সকলোৱে জানেই যেতিয়া আপুনি আলু এক কেজি কিনিবলৈ যাব আপুনি কেজি ভাওত আপুনি আলুটো কিনিব বা আপুনি যদি মিঠাতেল কিনিব যায় লিটাৰৰ ভাৰত কিনিব আজি যদি এই টিভি চেনেলৰ কথা কৈছোঁ কোনটো শীৰ্ষত আছে কোনটো ডাউন আছে সেইটো টি আৰ পি চাইহে আমি ক'ব পাৰোঁ ঠিক তেনেকৈ ৰাজনীতিৰ ক্ষেত্ৰতো এটা কথা আমি সকলোৱে জানো যে ৰাজনীতিৰ সেই তাতোতো এটা সীমা আছে যে কিয় উত্থান হৈছে ক'ত পতন হৈছে কি হৈছে সেই কথাটো তাৰো এটা মানে নিৰ্ধাৰণ কৰা আছে সীমা সেইটো হৈছে নিৰ্বাচন আৰু নিৰ্বাচনত আপোনালোকে দেখিছে যে লোকসভা নিৰ্বাচন বিধানসভা নিৰ্বাচন পঞ্চায়ত নিৰ্বাচন মিউনিচিপালিটি নিৰ্বাচন পাৰ্বত্য জিলাৰ নিৰ্বাচন সকলো নিৰ্বাচনতে কংগ্ৰেছ দলক ৰাইজে জনসাধাৰণে ভোট দি বিপুল ভোটত জয়যুক্ত কৰিছে কংগ্ৰেছ দলৰ চৰকাৰ গঠন কৰিছে আৰু সেই ক্ষেত্ৰত তাৰ তাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী তৰুণ গগৈ মহোদয়ক তেখেতৰ যি বলিষ্ঠ নেতৃত্বত যুৱ প্ৰজন্মক আমাৰ কৈছেই যে আমি দহ বাৰগৰাকী যোৱাবাৰ আমি মানে বিধায়ক যুৱ বিধায়ক পাইছোঁ আপোনালোকে হয়তো অগপৰ দলৰ আপোনালোকে চাওক অগপ অগপৰ তলত যিকেইজন বিধায়ক আছে নজন মাত্ৰ বিধায়ক আছে তাতকৈ আমাৰ যুৱ বিধায়কে বহুত কেইজন বেছি আছে গতিকে এইটো কোনে ৰায় দিছে সেই ৰায়টো জনসাধাৰণে দিছে আৰু জনসাধাৰণে যিটো ৰায় দিয়ে সেই ৰায় সদায় আমি মানি ল'ব লাগে আৰু সদায় সেই ৰায়ৰ পক্ষত আমি থিয় হ'ব লাগে বুলি মই সকলোকে অনুৰোধ জনাইছোঁ মই এইখিনি মুহূৰ্তত নিউজ টাইম অসমৰ দৰ্শকসকলক এটা কথা জনাওঁ যে কংগ্ৰেছৰ আজিৰ প্ৰজন্মৰ বিশেষকৈ নতুন চামৰ হাতত ভৱিষ্যতৰ অসমখন সুৰক্ষিত হয়নে নহয় আজিৰ কংগ্ৰেছৰ যিসকল ৰাজনীতি এই ৰাজনীতিসকলক লৈ আপোনাৰ মোৰ যি চিন্তা সেই চিন্তাটোকে আজি আমি অসমাপ্ত বিষয় হিচাপে লৈ আহিছোঁ কাৰণ আজিৰ যিসকল কংগ্ৰেছৰ উদীয়মান নেতা এই নেতাসকলৰ ওপৰতেই ভৱিষ্যতৰ অসমখন সঁচাকৈ নিৰ্ভৰ কৰে নে নকৰে ভৱিষ্যতৰ অসমখন কিমানখিনি সুৰক্ষিত সেই বিষয়টোত সপক্ষে আৰু বিপক্ষে এওঁলোকে যিখিনি যুক্তি আগবঢ়াইছে সেইখিনি শুনাৰ পাছত মই এখেতসকলক কেইটামান প্ৰশ্ন কৰিব লাগিব আৰু আপুনিও কিছু চিন্তা কৰক এওঁলোকে কোৱা কথাখিনি কিমান সঁচা কিমান যুক্তিপূৰ্ণ অকণমান সময়ৰ বাবে বাণিজ্যিক বিৰতি লৈ আহিছো তাৰপিছতে আমি উভতি আহিম